কৃষ্ণ শ্রীমদ ভাগবত চতুর্থ স্কন্ধ সুনীতির খেদ পদ মইতে বুলন্ত শুনা বিদুর মহন্ত সুরি শির বাক্য ধুর্বে শুনি আসিলন্ত এরাম বাক্য বর্জাঘাতে আতি ভেদি লহি দৈ সুখে দুখে কুমারে দে খন্তত মুময় এরাম অন্তগতে দহে দেহা বাক্য নাহে মুখে তেজিলা নিশাহ আতি হয় মন দুখে এরাম কার্শাল সর্পক যেন লরুর পহারে কোধে হুমা হুমি ফুকা রন্ত বারম্বারে এরাম নপান্ত উপায়াতি সুখে দহে মন পিতির মুখ কয়াতি শান্ত ঘনে ঘন এরাম দেখন্ত নিপুতি তাইক একো নুবুলিলা অধিকে ধুর্বৰ আৰু কুৰ্ধ জ্বলি গৈলা পিতৃ তনৈৰাস মনে তেজিলা নিশাস কান্দন্তে কুমাৰ চলি গৈলা মাতৃ পাহ এরাম সুরুচিক ভয়ে রাজা একোনো বুলিলা সর্বজনে মনে নিপতিক গুড়িহিলা এরাম পুত্রর কন্দন শুনি শুনীতি সুন্দরী লরন্তে গৃহর বজাইলা শীঘ্র করি নহে শরীর মূর সুখে ফুটে প্রাণ জান্ত করি বাপু মুখ দেহ সমি ধান এরাম সুমরি সুমরি সিটু বচন বিঘাত হৃদয় দহয় দুখে মুখে নাহে মাত লগর সওয়াল হব আছে সেহি ঠাই তারা হবে কওয়ে কথা শুনিতি কচাই শুনি উকমাও কহু শুকর যুগুতি উত্তম ককুলে লয়া আসন্ত নিপতি তাক দেখি এও গয়া চাপিলন্ত পাহ এর মনে বাপে মুক করিব আশাহ এরাম হাত মেলি খাত তসা হন্ত উঠিবা ক এরাম দেখি মহাদহি কুমা রক দিলা হাক কৃষকয়ু থহ শিশু রাজার আসনে দুর্ভগার পুত্র হেন নমান সমনে মূর পুত্র উত্তমক সম্প্রতি দেখ দুর্ভগার পুত্র হুয়া তাহাঙ্কে বাঞ্চ
ৰাম উঠি বাক চাহ যদি ৰাজাৰ খাতত আগে নুপজিলি কেনে মোহৰ গৰ্ভত এ ৰাম হৰি কোৱা ৰাধি আহি মোৰ পুত্ৰ হুইবে তেবে নিপতিৰ সিংহা হনে আৰু হিবে এ ৰাম সাতু দুৱাৰৰ বাজে মায়ে ৰয়া বাহ তভু সিংহাসনে উঠি বাকয়ভি লাহ ইজন্মত তোৰ ভাগ্য নভৈল ক পালে ঐৰ পৰাই ভূ দূৰ হও ভালে ভালে ৰাজসমাজত আৰু বুলিলা বিস্তৰ ভাল মন্দ একো নবু লীলানি পৰ নপাইল অন্ত কুমাৰে খা ততয়ুঠি বাক আৰু মহাদয়ী বুলি লন্ত খৰ্ব বাক আম নকৰিলা অভিনন্দা ৰাজায়ু ইহাক সুৰুচি ভটে তাতো নেদিলে কহাক তেবে সে নিশাসতে যি কান্দিলা বিস্তৰ পাছে সে তোমাৰ পাশে আহিলা কুমাৰ ইৰাম লুগুৰীয়া মুখেহে ন শুনিয়া বৃত্তান্ত শোক অগ্নিল আগিলে ক শুনি তিৰগাত দুষ্মহদাৰুণবাক সৰে সুৰু চিৰ অন্তৰ্গতে পহি দেহা দহে শুনি তিৰ ইৰা মাতি হয় সুকে ধৈৰ্য ধৰিতে নোৱাৰি দীৰ্ঘস্বৰে বিস্তৰ কাণ দিলা বৰ নাৰী সুবৰ্ণপতিমাতনু সুকুমাৰী বালা বদন নিৰ্মল যেন পূৰ্ণ শুচিকলা আম সুৰিচিৰ বাক্য বৰ্জ সুমৰি সুমৰি কান্দে মহাদয়ী কুমা ৰক কুলে ধৰি ইৰাম পহি গৈল শোক হেল নোহয়বা হিৰ অপাছে কতোখনে চিত্ত কৰিল থিৰ আজোৰ অন্তে শুনি তিৰ বাক্য নাহে মুখে ঘনে ঘনে নিশাসতে যন্তমহা দুখে এৰাম বুলি বেলা গীলা কুমাৰৰ মুখ চাই নাকান্দা নাকান্দা মোৰ দয়াৰ পুতাই সাৱধান মনে বাপু শুনা মোৰ কথা সুৰুচিক অসুয়ান কৰায়াৰ বিথা এৰাম মই মন্দ ভাগি দুখন ধৰো পৰৰ ভুঞ্জিবাক লাগে দুখ
বিধি লিপি তারক রাম হুরুষিত ভয়ে রাজা দুই সুকুমিলি ভার্যা বুলি মুকন সা হন্ত মাথা তুলি ভার্যা হেনু মুক রাজানু বুলন্ত লাজে তুক পুত্র বুলি আশা শিব কোন কাজে হুরুষি বুলি লজত হিতয় উপদেহ পূর্ব জন্মে জাতু নারা ধিলু হি কেহ এরাম হি কারণে দুর্ভগার গর্ভে ভৈলি জাত ই জন্মত মাধবত আরাধ্য সাক্ষাত কমল নয়ন এক নারায়ণ বিনে তুরইতু দুঃখ খন্দাই বেক আন কোনে রাম যদি হেবান সহবা পয়ুতম সম্প্রতি ভজতেবে ভকত বৎসল যদুপতি যার পদ হেবি ব্রহ্মানির্মিলন্ত সৃষ্টি লভিলয়ুতম পরম পদ পারমেষ্টি এরাম যার পাদ পদ্ম হেবে মুমুখ সকলে লক্ষ্মী উভজিয়া আছে সর ন কমলে এরাম কুটি ব্রহ্মাণ্ডর নাথ বিধ তার বিধি তাহাঙ্ক আরাধি সুখে সাধা সর্বসিদ্ধি এরাম শুনা সর্বলোক আবে আনক ময়েরি ঈশ্বর কৃষ্ণক ভোজি উক যত্ন করি এরাম বিহারদ লোক হবে তেজিয়ান কাম শ্রী বিষ্ণু ভারতী ভনে বোলা রাম রাম কৃষ্ণ শঙ্কর গুরু হরি রাম রাম হরি রাম রাম কৃষ্ণ কৃষ্ণ ও হরি ও রাম।